সকলে সংসাৰত থাকি হৰিত শৰণ লৈ হৰিৰ গুণনাম শুদ্ধে শ্ৰৱণ কীৰ্তন কৰে তেওঁলোকৰ পিতৃসকলে পৰম তৃপ্তিৰে দধি দুগ্ধ ভীতমধু নদীৰ জল আদি পান কৰে বুলি আমাক ভাগৱতে কৈছে কিন্তু বৈদিক শাস্ত্ৰৰ মতে মানুহে যেতিয়া জন্ম লয় তেতিয়াই দেৱতা ঋষি পিতৃ ৰজা আৰু সুহৃদ এই পাঁচটা ঋণত আৱদ্ধ হয় বুলি কৈছে আৰু এই ঋণৰ পৰা মুক্তি হ'বলৈ তেওঁলোকে হোম জাক যজ্ঞ তাৰপিছতে আপোনাৰ দেৱতাসকলক এই দধি দুগ্ধ গীত মধু আদি দি পিণ্ডদান দিব লাগে তেতিয়াহে তেতিয়া মানে তেওঁলোকৰ পিতৃৰ এই ঋণৰ পৰা মুক্ত হয় বুলি কয় সেইকাৰণেই বৈদিক শাস্ত্ৰত পাঁচটা যজ্ঞ কৰাৰ নিয়ম আছে যদি কোনোবাই এই পাঁচ যজ্ঞ নকৰে Tetia ¿alguien lo